নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি আপডেটৰ বিষয়ে বহুতেই সুধি আছিলে আৰু মই আগতো জনাইছিলোঁ যে ষ্টেট ইউনিভাৰ্চিটি যি আপডেট আছে ছেমিষ্টাৰ এক্সামক লৈ তাৰ প্ৰিভিয়াছ ভিডিঅ'টো তোমালোকে চাব পাৰিবা। মই তাৰ আপডেট জনাইছিলোঁ বাট তাত যিটো আছিলে যেটো দেখাইছিলে যে তেওঁলোকে কৈছিলে যে 24 তাৰিখে এটা আপডেট আহিব আৰু আজি 24 তাৰিখে আৰু মই হেতু আপডেটকে এই ভিডিঅ'টোত লৈ আহিছোঁ। সো ভিডিঅ'টো শেষলৈকে চাবা। চেনেল যদি নতুনকৈ ভিজিট কৰিছা তেন্তে সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিবা। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব নাপাহৰে যিহেতু 69.8 হৈ আছে আৰু যেনে তেনে 0.2 কৰি পিনি আজিৰ ভিতৰত 70কে সাবস্ক্ৰাইবাৰ তোমালোকে কৰি দিবা বুলি আশা ৰাখিলোঁ। যিহেতু মই তোমালোকৰ কাৰণে বহুত হেল্প কৰোঁ, ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে হওক বা গুৱাহাটী ইউনিভাৰ্চিটিয়ে হওক বা সকলোৰে কাৰণে যিমান পাৰোঁ মই হেল্প কৰিবলৈ চেষ্টা কৰিছোঁ। সো তোমালোকেও হেল্প কৰি গ'লে ভাল লাগিব। আৰু যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেন্তে ইনষ্টাগ্ৰামত তোমালোকে ফ'ল' কৰি ল'ব পাৰিবা। আৰু এটা বলা তেন্তে ইয়াৰ যিটো আপডেটটোৰ বিষয়ে জনাওঁ। ফাৰ্ষ্ট যিটো দুটা আপডেট আহিছে বাট প্ৰিভিয়াছ আপডেটটো মই আমাৰ চেনেল ৱেবছাইটটোতো মই ইতিমধ্যে দিছিলোঁ যে এক্সাম নটিচৰ কথা তেওঁলোকে কৈছিলে যে যি 6th ছেমিষ্টাৰৰ কথা 6th ছেমিষ্টাৰ এক্সাম হ'ব। দেয়াৰ উইল বি অনলাইন এক্সামিনেশ্যন ফৰ ডিগ্ৰী 6th ছেমিষ্টাৰৰ কাৰণে হৈছিলে আৰু ডিগ্ৰী 2nd আৰু 4th ছেমিষ্টাৰ অল কোৰ্চৰ কথা কৈছিলে। দেয়াৰ উইল বি অপেন বুক এক্সামিনেশ্যন ফৰ ডিগ্ৰী 2nd এণ্ড 4th ছেমিষ্টাৰ অল কোৰ্চেছৰ কাৰণে সেইটো কথা কৈছিলে। সেইখন নটিচ তোমালোকে প্ৰিভিয়াছ ভিডিঅ' নতুবা ডেছক্ৰিপশ্যনত যি লিংক দিম তাৰ পৰা গৈ তোমালোকে চাই ল'ব পাৰিবা। বাট নতুন যিখন নটিচ আহিছে নতুন নটিচখন মই দেখাই দিম। কৃষ্ণকান্ত সন্দিকৈ যি তোমালোকে চাই ল'ব পাৰিবা। 24 তাৰিখে আহিছে দুখন নটিচ। MBA এণ্ট্ৰেন্স এক্সাম 2020 কাৰণে আহিছে আৰু নেক্সট আহিছে ডিগ্ৰী 6th ছেমিষ্টাৰ অনলাইন এক্সামিনেশ্যন হ'ব। আৰু অনলাইন এক্সাম কেনেকৈ হ'ব সেইটো এই ভিডিঅ'তে চাই ল'বা। যদি তুমি ডিব্ৰুগড় বা গুৱাহাটীও হয় হয়তো তোমালোকৰো অনলাইন যদি হয় অনলাইন এক্সাম এনেকৈ হ'ব পাৰে। ডিব্ৰুগড় ইউনিভাৰ্চিটি যদি অনলাইন এক্সাম হয় এনেকৈ হ'ব পাৰে। সো তোমালোকে চাই ল'বা। আৰু ফাৰ্ষ্ট যিখন MBA নটিচখন মই MBA নটিচখনকে তোমালোকক দেখাই লৈছোঁ। MBA যিখন নটিচখন আহিছে ইয়াত কৈছে যে হেল্প ডকুমেণ্ট ফৰ অনলাইন এক্সামিনেশ্যন এণ্ড্ৰইড মোবাইল এপ আৰু অনলাইন এক্সামিনেশ্যনটো মোবাইল এপৰ যোগেদি হ'ব বুলি কৈছে। ফাৰ্ষ্ট যিখিনি প্ৰচিডিউৰখিনি গোটেইখিনি তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা তেতিয়া সকলোবিলাক বুজি পাবা। নেক্সট মোক যাতে কমেণ্ট কৰি সুধিব লগা নহয়। মই এইটো নিবিচাৰোঁ যে তোমালোকে কমেণ্ট কৰি নুসুধাটো বাট তোমালোকে যিমান পাৰে ক্লিয়াৰ হৈ যোৱাটো ভাল হয়। ফাৰ্ষ্ট তেওঁলোকে যিটো কৈছে যে প্ৰচিডিউৰ ফৰ ডাউনলোড KKHSOU অনলাইন এক্সাম এণ্ড্ৰইড এপ তাৰ কাৰণে তোমালোকে নিজৰ মোবাইলত এটা কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি যিটো অনলাইন এক্সামৰ এপটো ডাউনলোড কৰিব লাগিব আৰু তাৰ কাৰণে তোমালোকে প্লে ষ্ট'ৰত যাব লাগিব। গো টু দ্য প্লে ষ্ট'ৰ এণ্ড টাইপ অনলাইন এক্সামিনেশ্যন KKHSOU or directly download from the following link আৰু ইয়াৰ যিটো লিংকটোৰ পৰা ডাউনলোড কৰিব পাৰিবা। লিংকটো মই ডেছক্ৰিপশ্যনত প্ৰভাইড কৰিম। সো তোমালোকে ডেছক্ৰিপশ্যনৰ পৰা লিংকটো ডাউনলোড কৰি ল'ব পাৰিবা। নেক্সট কথা কৈছে ডাউনলোড লিংক ইজ also available in university website আৰু ইউনিভাৰ্চিটি ৱেবছাইটতো পাবা or you may scan the QR code to download the same আৰু তোমালোকে এই QR কোডটো স্কেন কৰি পিনিও ডাউনলোড কৰিব পাৰিবা যিটো মই ডেছক্ৰিপশ্যনতে পাই যাম। আৰু যেতিয়া ডাউনলোড কৰাৰ পিছত তোমালোকে নেক্সট অপশ্যনটো আছে অন ক্লিক দা ইনষ্টল কৰিবা আৰু ইনষ্টল কৰাৰ মতক এনেকুৱা ধৰণৰ চিষ্টেমটো দেখাব। তোমালোকে এইটো চিষ্টেমটো চাই ল'ব পাৰিবা। মই যিমান পাৰে জুম কৰি তোমালোকক দেখাই দিবলৈ চেষ্টা কৰিম যিহেতু জুম কৰি দিলে তোমালোকে ভাল পাবা। এইটো ইয়াৰ পৰ্টেল হয়। এনৰলমেণ্ট নাম্বাৰ আৰু মোবাইল নাম্বাৰ এনেকৈ ইয়াত থাকিব। আৰু নেক্সট কি কৰিব লাগিব সেইটো এতিয়া জনাই দিম মই। তাৰপিছত যিটো কথা কৈছে তেওঁলোকে প্ৰচিডিউৰ ফৰ চাইন ইন ফৰ টেষ্ট ইউজিং KKHOU অনলাইন এক্সাম এণ্ড্ৰইড এপ ফৰ MBA এণ্ট্ৰেন্স এক্সাম অনলি যিটো এইটো MBA এণ্ট্ৰেন্সৰ কাৰণে। বাট মই আণ্ডাৰ গ্ৰেজুৱেটৰ এক্সামৰ কথাও জনাই দিম। তোমালোকে চাই যাবা যিহেতু প্ৰথমখন নটিচ দেখাই লৈছোঁ। প্ৰথমে লগ ইন কৰিব লাগিব। তাৰপিছত তোমালোকৰ এনৰলমেণ্ট নাম্বাৰটো দিব আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো দিব লাগিব। তাৰপিছত এটা OTP আহিব। OTPটো ভেৰিফিকেশ্যন কৰি নেক্সট কৰিব লাগিব আৰু দেন ষ্টাৰ্ট এক্সাম কৰিব লাগিব আৰু তাৰপিছতে চিলেক্ট মক টেষ্ট কৰিব লাগিব। মক টেষ্ট কৰিলে যিটো গিভেন টাইমটো 5:30 PM to 6:30 PM আৰু that test will be begin exactly in the given time only and it end 10 minutes of starting that is during of mock test will be for 10 minutes only আৰু ইয়াৰ যিটো mock test to 10 minutes only হয়। তাৰপা নেক্সট যিটো কথা আছে mock test এটা কাহানী হ'ব সেই বিষয়ে আছে। mock testটো হ'ব 26 আগষ্ট অৰ্থাৎ আজি 24 তাৰিখ হয় 26 আগষ্ট দুদিনৰ পাছতে হ'ব। সন্ধিয়া 5:30 বজাৰ পৰা 6:30 বজাত হ'ব। in 2 slots the candidate is allowed to appear in 1 slot only by signing as in mention above আৰু 6:30 আৰু 5:30 হ'ব। বাট ষ্টুডেণ্টখিনি অকল এটাত এপিয়াৰ হ'লে হৈ যাব। চ' এইটো কথা ইয়াত উল্লেখ কৰিছে। যিটো মাৰ্কছ ছিকিউৰ্ডৰ কথা কৈছে এতিয়া
আৰু যেটো marks secured যেটো marks score in mock test will not be continued in the actual examination through mock test is not compulsory but all candidates are advised to take the test to acquire themselves with the app so that there would be difficulty on the date of actual examination আৰু actual examination আগত যেতে তোমালোকৰ কোন ধৰণৰ প্ৰবলেম নহয় হে কাৰণে এটা mock test হ'ব 26 তাৰিখে so 26 আগষ্টত আৰু tentative date and time of actual examination are 27 August 2020 at 6 PM অৰ্থাৎ 26 তাৰিখে যেটো হ'ব হেটো একচুয়ালি mock test হে হয় হেটো দি যাতে তোমালোকে টেষ্ট হ'ব পাৰা যে কেনেকুৱা ধৰণৰ কোৱেশ্চনছ ধৰিলো আহিব বা কেনেকৈ অনলাইন এক্সাম দিব লাগিব So হেতু কাৰণে 26 তাৰিখে 5:30 বজা আৰু 6:30 ভিতৰত যিকোনো এটা টেষ্ট দি চাবা বা যেটো মেইন এক্সাম টো একচুয়াল এক্সাম টো 27 তাৰিখে হ'ব একচুয়াল এক্সাম টেষ্ট বি half an hour duration the candidate have to arrange the proper network connection on that day there will be 10 questions general english 10 question logical reasoning 10 question general mathematics 10 question general knowledge that is 40 question to be allowed in 30 minutes অৰ্থাৎ 40 টা questions আহিব MBA entrance ৰ কাৰণে but 30 marks ৰ কাৰণে হয় so হেতু কাৰণে তোমালোকে যদি ইন্টাৰেস্টেড হয় এপ্লাই কৰিব পাৰিবা আৰু ইয়াত সকলোবিলাক দি থোৱা আছে ৰেজিস্টাৰ কৰিলে তোমালোকে MBA কৰিবলৈ কৰিব পাৰিবা আৰু এখন হল ইয়াৰ নটিস বাট যেহেতু আন্ডাৰ গ্ৰেজুৱেটৰ চাবলৈ বহুত ৰৈ আছে এই ভিডিওটো সো আন্ডাৰ গ্ৰেজুৱেটৰ অৰ্থাৎ 6th সেমিস্টাৰ অনলাইন এক্সামৰ যিখন নটিস মই হেখন দেখাই দিছো এইখন হৈছে 6th সেমিস্টাৰ ইয়াতো হে পৰ্টেল একেই হয় তোমালোকে ডেসক্ৰিপচনত ইয়াৰ লিংক দি দিম তাৰ পৰা গৈ তোমালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব লাগিব এপটো আৰু ডাউনলোড কৰা মাত্ৰক নেক্সট যেটো এক্সাম শিডিউলৰ কথা কম procedure to sign in for test using Krishnakanta Handikoi State Open University online exam Android app for degree 6th semester to done or after 28 August login koriba tomaloke enrollment number registration number tipni same process OTP ahibo verify koribo lagibo tar pisot start exam and select mock test aru yar jeto mock test or date to mock test or jeto date to mo mock test or date to dekhai diso mock test will be held on 3rd September 2020 5:30 PM to 6:30 PM অর্থাৎ ইয়াৰ কাৰণে 3rd September mock test হ'ব তোমালোকৰ যেটো mock test তো হয় mock test তো 3rd September হ'ব 5:30 বজাত আৰু 6:30 বজাত তা তোমালোকে mock testত এপিয়াৰ হ'ব লাগিব একচুয়ালি এপিয়াৰটো বাধ্যতামূলক নহয় বাট এক্সামৰ কাৰণে যেহেতু প্ৰিপাৰেচন হৈ থাকিলে ভাল হয় বাট নেক্সট কথা কৈছে date time and marks of actual examination will be announced after the complete of mock test আৰু mock test to যেতিয়া তোমালোকে কমপ্লিট কৰিবা তাৰ পিছত তোমালোকক ইয়াৰ যেটো date and time আপডেট কৰিব অৰ্থাৎ 3 সেপ্টেম্বৰ পাছত ইয়াৰ KKU undergraduate 6th semester examৰ notice আহিব সো এক্সাম সমূহ কেনেকৈ দিব লাগিব তাৰ কাৰণে তোমালোকে ইয়াত চাই লবলৈ এখিনি সুবিধা দিছে সো এখিনি প্ৰসেস হয় 3 সেপ্টেম্বৰ পাছত আপডেট আহিব যদি তুমি KKU ষ্টুডেন্ট হয় তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰা আৰু ইনষ্টাগ্ৰামত মোক ফলো কৰা যেহেতু মই ইনষ্টাগ্ৰামতো বহুতখিনি আপডেট দি থাকো যেহেতু তোমালোকৰ যিবা ডাউট থাকিলে মোক ইনষ্টাগ্ৰামত সুধিব পাৰা বহুতকে মই হেল্প কৰিছো যেহেতু বহুত যিসকলে ভিডিও চাইছে বা তোমালোকে যদি মোক ইনষ্টাগ্ৰাম একাউণ্টৰ পৰা হেল্প পাইছা তেন্তে এই বিষয়ে কমেন্ট কৰি জনাবা যে মই হেল্প কৰো না নকৰো যেহেতু মই যিমান পাৰা তোমালোকক হেল্প কৰিবলৈ চেষ্টা কৰিছো সো ভিডিওটো ইমানতে আজিলৈ সামৰণি মাৰিছো নেক্সট আপডেটত লৈ পুনৰ আকৌ ভিডিও লৈ আনিম সো ইমানেই ধন্যবাদ বাদ ভিডিওটো শেয়াৰ কৰিবা লাইক কৰিবা ধন্যবাদ